হয় সা গুৱাহাটীত যি কৃত্রিম বানপানীৰ সমস্যা আৰু সেই কৃত্রিম বানপানীৰ সমস্যা প্ৰতি বছৰে দেখিবলৈ পোৱা যায় এই বছৰো এনে ধৰণে কৃত্রিম বানপানীৰ ফলত যি সমূহ উপপথ আছে গুৱাহাটীৰ বিভিন্ন উপপথত এনে ধৰণে পানী হোৱা দেখিবলৈ পোৱা গৈছে আৰু পানীৰ ফলতে যি সমূহ ইয়াৰ লোকসকল আছে বাসিন্দাসকল গুৱাহাটী বাকী যথেষ্ট হাৰাশাস্তি হোৱা দেখিবলৈ পোৱা গৈছে বা যথেষ্ট তেওঁলোক সমস্যাত ভুগিছে আৰু এই যি মই বৰ্তমান উপপথত যিটো উপপথত উপস্থিত আছোঁ ৰুক্মিণী গাঁৱৰ এই উপপথটোত বৰ্তমান সময়ত দেখিব পাইছোঁ এইটো সমগ্ৰ পৰিৱেশটো মোৰ সহযোগী যিটোৱে দেখুৱাব এতিয়া পানীৰ তলত এই ৰুক্মিণী গাঁৱৰ এই পথটোৰ যিসকল বাসিন্দা আছে সেই বাসিন্দাসকলে এনেধৰণৰ সমস্যাৰ সন্মুখীন হৈ থকা দেখিবলৈ পোৱা যায় আৰু এই যি অকল যি ইয়াৰ বাসিন্দাসকলেই নহয় যিসমূহ গাড়ী আহে বা যাৱতীয় যিসমূহ ইয়াৰে বস্তু অনা নিয়া কৰা হয় বা তাৰ লগতে সামান্তৰিকভাৱে দোকানসমূহ আছে সেই দোকানসমূহো এতিয়া কিন্তু পানীৰ তলত পৰি থকা দেখিবলৈ পোৱা গৈছে বা এই দোকানসমূহ এতিয়া যিসকল লোক আছে সেই লোকসকলে কিন্তু খুলিবৰ বাবে আহিব পৰা নাই যিহেতু তেওঁলোকৰ দোকানৰ ভিতৰত আৰু সেই পানীৰ প্ৰৱেশ কৰিছে আৰু এই কৃত্ৰিম বানপানী যি দেখিবলৈ পোৱা যায় এই গুৱাহাটী মহানগৰ প্ৰতি বছৰে হৈ থকা আৰু এই কৃত্ৰিম বানপানী ৰোধ কৰিবৰ বাবে কিন্তু চৰকাৰ প্ৰশাসনে নলা নৰ্দমাসমূহ চাফা কৰা দেখিবলৈ পোৱা গৈছিলে এই বছৰ যিহেতু কৃত্ৰিম বানপানী যথেষ্ট কমিব বুলি চৰকাৰৰ ফালৰ পৰা জনোৱা হৈছিলে বা চৰকাৰে এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছিল বা বিভিন্ন নলা নৰ্দমাসমূহ তেওঁলোকে চাফা নিষ্কাশন কৰিছিলে তাৰ পাছতো কিন্তু দেখিব পোৱা গৈছে এনেধৰণে কিন্তু কৃত্ৰিম বানপানী এই যি ৰাজপথটো আছে ৰুক্মিণী গাঁও এই উপপথটোত এজাক বৰষুণৰ পিছতে কালিৰ দিনটোৰ পৰা কৃত্ৰিম বানপানীৰ সমস্যা সমাধান হৈ থকা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰে যিসকল লোক আছে সেই লোকসকলে কিন্তু এনেধৰণে কৃত্ৰিম বানপানী ৰোধ কৰিবৰ বাবে কিন্তু চেষ্টা কৰি আছে এনেধৰণে দেখুৱাইছোঁ কিছু নম্বৰ প্লেট কিছু গাড়ীৰ বিসংগতি হোৱা দেখিবলৈ পোৱা গৈছে পানীত অহাৰ বাবে এনেধৰণে কিছু নম্বৰ প্লেটো ইয়াত পৰি গৈছে পৰি ৰৈ গৈছে আৰু এনেধৰণে লোকসকল আহি আছে আৰু ইয়াৰ যি নলা নৰ্দমা আৰু এই নলা নৰ্দমাসমূহ চাফা কৰাৰ চেষ্টা কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰে লোকসকলৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম এনেধৰণে আপুনি কিহৰ হয় মই সত্যি নহয় আপুনি ইয়াৰে কৰ্মচাৰী নেকি এনেধৰণে দেখুৱাইছোঁ নলা নৰ্দমাসমূহ তেওঁলোকে চাফা কৰি আছে আৰু এয়া কৰ্মচাৰী যি কৰ্মচাৰীসকলে এনেধৰণে চাফা কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু এই লোকসকল আছে আমি ইয়াৰে যি বাসিন্দাসকল সেই বাসিন্দাসকলৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু দেখিব পোৱা যায় যে এনেধৰণে যি নলা নৰ্দমাসমূহ থকাৰ চাফা কৰাৰ পাছতো কিয় পানী হ'বলৈ পাইছে কিন্তু সেইটো এটা পৰ্যালোচনা কৰিব লাগে বুলি চৰকাৰৰ বিভিন্নজনে তেওঁলোকে কৈছে আৰু এনেধৰণে এই যি ৰুক্মিণী গাঁৱৰ পথেই নহয় গুৱাহাটীৰ বিভিন্ন ঠাইত এনেধৰণে কৃত্ৰিম বানপানী হোৱা দেখিবলৈ পোৱা যায় আমি কৃত্ৰিম বানপানী হোৱা দেখিবলৈ পোৱা সামান্তৰিকভাৱে পৰিৱেশটো পোৱা যায় কিন্তু আমি ইয়াৰে লোকসকলে এনেধৰণে আহি থকা দেখিবলৈ পোৱা গৈছে আমি সেই লোকসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আৰু দাদা আপুনি ইয়াৰে নেকি হয় ইয়াৰে কেনেকৈ আপুনি দেখিবলৈ পোৱা যায় প্ৰতি বছৰে ইয়াত কৃত্ৰিম বানপানীৰ দৰে সমস্যাৰ সৃষ্টি হয় কি ক'ব দোকানসমূহ বন্ধ কৰি ৰাখিব নাই এইটো বেলেগ কথা একো নাই নল আপোনাৰ এই নদীটো বন্ধ হৈ আছে সেইকাৰণে পানীটো এনেকুৱা হয় নদীটো ব্লক হৈ আছে কাৰণে পানীটো ইয়াৰ পানীটো ওলাই যাব নোৱাৰে নোলালে সেইটো ওপৰত পানীটো ওপৰত থাকে গতিকে এই এই পানীটো ওলাই নাযায় প্ৰব্লেমটো নদীতে প্ৰব্লেমটো ইয়াত নহয় নদীটো পূৰা ক্লিয়াৰ হ'লে অকল এইখিনি বুলিয়ে নহয় গোটেই গুৱাহাটীতে পানী নোহোৱা হৈ যাব নদীটো ভালমতে চাফা কৰিব লাগিব এতিয়া চাফা কৰিছে যদিও মাজে মাজে ব্লক হৈয়ে আছে সেইকাৰণে পানীটো ওলাই যোৱা নাই চৰকাৰে কিন্তু কৈ থাকে যে সমাধান কৰিছোঁ বুলি কয় চৰকাৰে ভাল কৰি আছে বুলি কয় সমাধান একেদিনেতো নহ'ব অলপ অলপ কৰি আছে চৰকাৰেতো কৰিয়ে আছে কিন্তু ভালমতে ক্লিয়াৰ হোৱা নাই আপোনাৰ এতিয়া নদীটোৱে প্ৰব্লেম বেলেগ জেগাত প্ৰব্লেম একো নাই গোটেই গুৱাহাটী আপোনাৰ ডুবি আছে অকল নদীটোৰ কাৰণে নদীটো যেতিয়া পূৰা ডাউনত যায় পানীটো তেতিয়া ভিতৰৰ পানীবিলাকো ওলাই যাব ইয়াত কৰি থাকিলে নাই নদীটো কৰিব লাগিব দেখুৱাইছে এনেধৰণে লোকসকল আহিছে আৰু লোকসকলে তেওঁলোকে যিহেতু নদীৰ প্ৰব্লেম নদীৰ অসুবিধা বুলি তেওঁলোকে জনাইছে আৰু ইয়াত দেখুৱাইছোঁ বেপাৰীসকলো গৈ আছে কিন্তু বেপাৰীও এনেধৰণে ফুটপাথেদি তেওঁলোকে যাবলগীয়া হৈছে কিন্তু তেওঁলোকৰ ব্যৱসায়ো কৰিব লাগিব আৰু ইয়াত দেখুৱাইছোঁ যি আজিৰ দিনটোতো কিনকিনীয়া বৰষুণজাক আৰু সেই বৰষুণজাকৰ ফলতে এনেধৰণৰ সৰু বৰ ডাঙৰ বিশেষ কিনকিনীয়া বৰষুণজাকৰ বাবে কৃত্ৰিম বানপানী হোৱা দেখিবলৈ পোৱা গৈছে